সাইডত অলপ ডাট কৰি দিছো সৰু সৰু কুচি কেটামান দিছো মানে লাইট ডিপ দিয়াৰ বাবে এয়া বেকলেস দি দিছো ট্ৰায়াঙ্গল শেপত এয়া টিকলি দুটা দি দিছো দেখিছে Hi guys, কি খবৰ নিশ্চয় সকলোৰে ভাল আজি আকৌ লৈছো আপোনালোকৰ বাবে নতুন এটি ভিডিও বৰ বেছি আজি দীঘলীয়া নহয় ব্লাউজ এটা চিলালো ডিজাইনটো আপোনালোকৰ আগত দেখুৱাম বুলি ভাবিছো লগতো শেয়াৰো কৰো আপোনালোকৰ আগত কেনেকুৱানো চিলালো তাৰ পিছত দেখিছিল আগৰ ভিডিওত কাপোৰ আনিছিলো মিটাৰ কাপোৰ হে দুটা ব্লাউজ দুটা ভ্লগত দেখালো আজি এটা দেখাব বিচাৰিছো আপোনালোকৰ আগত কলা ৰঙৰ চিফন কাপোৰৰ মানে এম্ব্ৰইডাৰী তাৰ ওপৰত চুমকি কৰা মানে কাপোৰ বহুতে ধুনিয়া আৰু বহুতে মানে একদম চকুত লগা হে ডিজাইনটোনো কেনেকুৱা বনালো আপোনালোকক শেয়াৰ কৰো তেতিয়াহলে নতুন এটি ভিডিওলৈ স্বাগতম জনাইছো বলকচোন ভিতৰত যাম ব্লাউজটো কেনেকুৱা ধৰণৰ চিলালো আপোনালোকক দেখুৱাও অকমান এই আসক ব্লাউজটো এনে ধৰণৰ চিলালো এসক বেকলেস দিছো দেখিছে প্ৰথমতে চক এয়া ডিঙিটো এনে ধৰণৰ ধুনিয়া শেপ এটা দিছো দেখিছে তাৰ পিছত হাতখন এয়া সুটি তাৰ পিছত ইয়াত অলপ মানে সাইডত অলপ ডাট কৰি দিছো তাৰ পিছত সৰু সৰু কুচি কেটামান দিছো এয়া দেখিছে এয়া তাৰ পিছত বেক সাইডটো এয়া এনে ধৰণৰ দেখিছে পিঠিটো এয়া ডিপ মানে অলপ মানে লাইট ডিপ দিয়াৰ বাবে এয়া বেকলেস দি দিছো মানে কমফৰ্টেবল হ'বলৈ আৰু এয়া ধুনিয়াকৈ এনেকৈ ট্ৰায়াঙ্গল শেপত এয়া টিকলি দুটা দি দিছো দেখিছে এয়া দেখিছে কাপোৰ চক কি মজা কাপোৰ মোবাইলত চাগে ভিতৰত বৰ ধুনিয়া নাই দেখা কিন্তু এনেকৈ একদম পিওৰ ব্লেক তাৰ পিছত এয়া দেখিছে চুমকি কেনেকৈ জিলিকি আছে তাৰ পিছত এয়া চিফন কাপোৰ দেখিছে তাৰ ভিডিওটো আগলৈ চাই থাকক টপকে গৈ মই ভিতৰত গৈ পিন্ধি আপোনালোকক দেখুৱাইছো কাপোৰ এজোৰৰ লগত ফাইনালি এয়া দেখিছে ব্লাউজটো পিন্ধি ললো তাৰ পিছত এই বাহিৰত আহি ললো কিয়নো ভিতৰত আন্ধাৰ হয় ভালকে দেখুৱাবলৈ দিগদাৰ হৈ যায় তাৰ পিছত এয়া মোৰ গেটআপটো কেনেকুৱা লাগিছে কমেন্ট কৰি জনাব দে তাৰ পিছত ব্লাউজটো কেনেকুৱা লাগি জনাব তাৰ পিছত এতিয়া চক কেনেকুৱা ধৰণৰ হৈছে প্ৰথমতে হাতখন চক এয়া যিকোনো কাপোৰৰ লগতে আপুনি এনেকুৱা এক কালাৰৰ ব্লাউজ আপোনালোকে পৰিধান কৰিব পাৰিব এনেকুৱা ধৰণৰ তাৰ পিছত মানে কি টোটালি ব্লেক পাৰ্পিনো ব্লেক টিকলি বিলাকো ব্লেক মানে যিকোনো ইয়েলো হওক ৰেড হওক তাৰ পিছত মুগা ৰঙৰ হওক যিকোনো কাপোৰৰ লগতে এনেকুৱা ব্লাউজ মানে খাপ খাই পৰে হে ভিডিওটো চাই কেনেকুৱা পালে তাৰ পিছত ব্লাউজৰ ডিজাইনটো চাই কেনেকুৱা পালে কমেন্ট কৰি জনাব তাৰ পিছত নতুনকৈ চোৱাসকলে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আগন্তুক আৰু এনেকুৱা ধুনীয়া ভিডিও চাই থাকিবলৈ পাব আৰু ধুনীয়া ডিজাইন যদি চাবলৈ বিচাৰে তেনেহলে মোৰ চেনেলটি সাবস্ক্ৰাইব কৰি ল'ব তাৰ পিছত তেনেহলে ভিডিওৰ পৰা আজি বাই বাই